হেল্ল' বন্ধুসকল, কি খবৰ? সকলোৰে নিশ্চয় ভালে চাগে। তো আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত। হয়, আজি মই ফুৰিব যাম, আৰু ফুৰিব মানে আপোনালোকে গমেই পাইছে ক'ত যাম। তো নিশ্চয় মই আজি যাম কেৰালাৰ চিৰিয়াখানা চাবলৈ। তো ভিডিঅ'টো চাই থাকিব সকলে, আৰু বহুত বহুত স্বাগতম মোৰ নতুন চেনেলটোলৈ। তো জানে আপোনালোকে, প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইবটো কৰি দিব আৰু প্লিজ এনেকৈ আৰু মৰম দি থাকিব। চ' গাইজ, এতিয়া মই ওলাইলোঁ, তো অলৰেডি ৰেডি হৈ গ'ল, এতিয়া যাব লাগে। বছ টিকেট লৈ লোৱা আৰু তো এতিয়া ভিতৰলৈ গৈ চাওঁ কি কি দেখিবলৈ পাওঁ, আপোনালোকে দেখুৱাই গৈ থাকিম, ভিডিঅ'টো চাই থাকিব। টিকেট ল'লোঁ, টিকেটৰ দাম 20 টকা। তো ভিডিঅ'টো চাই থাকিব বন্ধুসকল। কি কি চৰাই আছে নাম নাজানো, হ'লেও আপোনালোকক দেখুৱাই গৈ থাকিম আৰু ভিতৰলৈ গৈ থাকোঁ। তো এইটো কি বস্তু? আৰু ভিতৰটো আছে কান্দি দিছে, এইটো কি কি চৰাই বাৰু নাজানো ন কি চৰাই কাল। ফেঁচা চোক বহুত আছে, ফেঁচা এইটো চোক শিয়াল ধৰি পৰিছে, অকণমান জুম কৰি দিওঁ। তো চাব পাৰি এইটো কি বস্তু, আৰু মই একচুৱেলি হেৰিতে দেখিছোঁ, ইউটিউব হেৰিতে দেখিছোঁ একচুৱেলি। একচুৱেলি আজি বাস্তৱত দেখিছোঁ এইটো উঠৰ নিচিনা কি আৰু এজনী তাত আছে ভিতৰত। এইটো সৰু, আৰু এজনী ওলাই আহিছে, এজনী সৰু। অকণমান আৰু ওচৰ পৰা গৈ এজাজ আছে, যুঁজ লাগিছে। মুখখন জলহস্তি, এইটো চোক জলহস্তি মুখটোৰ নিচিনা উলিয়াব ন।
আপনাদের জানাব কি কি নাম এই মো একো না জানো তো সাবলে আছো মুহূর্ততে চাইছো আর ভিতর আছে বগলি কিবা কিবি চড়াই ও ইয়াতে আসল হরিণ তো আছেগে ও এটা কি ইয়াত নাকি আহি বহুত ভাল লাগিছে এরোটো বহুত ডাঙর যাতো ইয়াতে আছে কে তেহে লগ পাইছো রে পাই বেঙ্গল টাইগার হয় কি যে মজা লাগিছে কি ভাল কি মানে পানীর রাজা ইয়াতে আছেগে একো গমেই নাপায় কেনেকুৱা ধৰণৰ শুই আছে তো আজি একচুৱেলি ইমান ওচৰৰ পৰা হাফ চাহ দেখি পাইছোঁ তো বহুত ভাল লাগিছে আৰু ভয়ো লাগিছে চব ৰাইজ চাই লওক আজিলৈকে মই অজগৰ হাফো দেখা নাই একোৱে দেখা নাই চব ক'ত আছিলোঁ মানে কেলা ক'ত আছিলোঁ মই নিজে গম নাপাওঁ জংঘলত মানে কি আজি ওলাই আহিছোঁ তো বন্ধুসকল একচুৱেলি এতিয়া চোৱা হৈ গ'ল তো আহি ভালেই লাগিছে বহুত ভাল লাগিছে মই একচুৱেলি টাইগাৰ একচুৱেলি ওচৰৰ পৰা দেখি পোৱা নাছিলোঁ আৰু বহুত চাবলৈ মন আছিলে আজি একচুৱেলি চাবলৈ পালোঁ তো বহুত ভাল লাগিছে আহি তো ফাৰ্ষ্ট টাইম চিৰিয়াখানা আজি চাইছোঁ মই তো বাঘ দেখিলোঁ তো বাঘটো মোৰ একদম ওচৰৰ পৰা চাবলৈ মন আছিলে আজি ফাৰ্ষ্ট টাইম চাইছোঁ তো প্লিজ আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে তো ভিডিঅ'টো ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব ভিডিঅ'টো প্লিজ আজিলৈ ইমান আছিল তো আকৌ লগ পাম নেক্সট ভিডিঅ'ত।